কবিতার শিরোনামা তুমি অভিমানী, কথার অবৃতিকাৰ বাবুল চান্দে। অভিমানী খোজেৰে আহিছিলা মোৰ কাষলে। মই অতীততে জনা নাছিলো তুমি তেনেকুৱা ভাৱেৰে মোৰ কাষলে আহিবা বুলি। এতিয়াহে বুজিলো তোমাৰ বিভৎস হৃদয়ৰ ভাৱ। মোৰ ছাটো মোৰ কাষত যেনেকৈ থাকে তেনেকৈ তোমাকো ৰাখিছিলো মোৰ কাষত। মই আপ্লুত হৈছিলো তোমাৰ ধীৰ স্থিৰ শান্ত স্বভাৱ দেখি। অথচ তোমাৰ অন্তৰত মোৰ তৃপ্তিৰ হাহাকাৰ দেখি। কিয় অভিমানী তুমি এতিয়া বিপথে আগবাঢ়িলা? কিয়? তুমি অতীততে পোহৰ বিচাৰি বলিয়া হৈছিলাচোন। ময়ো হৃদয়ৰ দুৱাৰ দলিত বহু সপোন ৰচিছিলো তোমাক মোৰ দৃষ্টিত লৈ। অজানিতে সেই ভাৱবোৰ কিয় চুৰমাৰ কৰি পেলালা? কিয়? মোৰ আবেগত যেতিয়া ধুমুহাৰ বতাহ বলিছিল তেতিয়া তুমি মোৰ কাষত আহি ধুমুহাক আঁতৰলৈ দলিয়াই পেলাই দিছিলা আৰু বুজাইছিলা। সকলো দুখ সময়ৰ সম্ভাৱনাক নাকচ কৰি তোমাৰ সৈতে খোজ মিলাবলৈ আমন্ত্ৰণ দি শীৰ্ণ দুহাতে সাৱটি লৈ জোকাৰি জোকাৰি বুজাই গৈছিলা মোক, মই আজীৱন যে তোমাৰ মাথো তোমাৰ। কিন্তু ক'ত এতিয়া? তোমাক নেদেখাই হলোচোন। আৰু শুনিছো অন্য এখন হৃদয়কহে জীপাল কৰিছা হেনো। কিয় অভিমানী? কিয় কিয় কিয়?